নমস্কাৰ বন্ধু বান্ধৱীসকল, আন্তৰিক স্বাগতম জনাইছোঁ এডুকেয়াৰ জিকেলৈ। অসমত পুনৰ মুকলি হৈছে শিক্ষয়িত্ৰীৰ ভেকেঞ্চি। ইতিমধ্যে আমি আপোনালোকক জনাইছিলোঁ পৰ্যায়ক্ৰমে বহু ভেকেঞ্চি খালী হৈ আছে আৰু আজিও আহিছে তেনে এখন এডভাৰ্টাইজমেণ্ট। এই ভেকেঞ্চি ওলাইছে কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ত। ইতিমধ্যে আমি ধুবুৰী, কোকৰাঝাৰ আৰু চিৰাং জিলাৰ বিভিন্ন কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ ভেকেঞ্চিৰ বিষয়ে আলোচনা কৰিছোঁ আৰু আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম বৰপেটা জিলাত খালী হোৱা কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ ভেকেঞ্চিৰ বিষয়ে। আপোনালোকে ইয়াতে দেখা পাইছে এইখন হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট। চ' বিভিন্ন ধৰণৰ পদ আছে আগৰ দৰেই। এক নম্বৰ পদটো হৈছে ৱাৰ্ডেন কাম টিচাৰ। এইটো কস্তুৰবা গান্ধী বালিকা বিদ্যালয় গমা ফুলবাৰী আৰু ৰূপচী পাৰ্টত আছে দুটাকৈ। এচেঞ্চিয়েল কোৱালিফিকেশ্যন গ্ৰেজুৱেট উইথ ইউ পি টেট পাছ। বি এড থকা প্ৰাৰ্থীসকলক অগ্ৰাধিকাৰ দিয়া হ'ব সেইটো কথা উল্লেখ কৰিছে। শিক্ষকতাৰ অভিজ্ঞতা থাকিলে অগ্ৰাধিকাৰ লাভ কৰিব। যদি ইউ পি টেট পাছ কৰা প্ৰাৰ্থী নাথাকে তেনেহ'লে বি এড পাছ কৰা প্ৰাৰ্থীসকলক অগ্ৰাধিকাৰ দিব। বয়স 30 বছৰৰ পৰা 45 বছৰ বয়সলৈ। দৰমহা টেট থাকিলে 18,000 টকা, টেট নাথাকিলে 16,000 টকা। তাৰপিছত আছে ফুল টাইম এচিষ্টেণ্ট টিচাৰ আৰ্টছ। ইয়াৰ পদৰ সংখ্যা আছে 4টা। ইয়াৰো এডুকেশ্যনেল কোৱালিফিকেশ্যন একেই, দৰমহা 17,000 টকা, টেট থাকিলে, টেট নাথাকিলে 15,000 টকা প্ৰতিমাহে। বয়সৰ সীমা 18 বছৰৰ পৰা 45 বছৰ বয়সলৈ। তাৰপিছত আছে ফুল টাইম এচিষ্টেণ্ট টিচাৰ ছায়েন্স। পদৰ সংখ্যা আছে 4টা। গ্ৰেজুৱেট ইন ছায়েন্স উইথ ইউ পি টেট বিচাৰিছে। বাকীখিনি আগৰ দৰেই। বয়সৰ সীমা 18 বছৰৰ পৰা 45 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব। 17,000 টকা দৰমহা টেট থাকিলে, নাথাকিলে 15,000 টকা লাভ কৰিব। পাৰ্ট টাইম এচিষ্টেণ্ট টিচাৰ আৰ্টছ আছে 2টা পদ, গ্ৰেজুৱেট ইন আৰ্টছ উইথ ইউ পি টেট আৰু লগতে বি এড। যদি ইউ পি টেট নাথাকে তথাপিও বি এড থাকিলে অগ্ৰাধিকাৰ পাব। শিক্ষকতাৰ অভিজ্ঞতা বিচাৰিছে, নাথাকিলেও এপ্লাই কৰিব পাৰিব। 18 বছৰৰ পৰা 45 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব। 11,000 টকাৰ দৰমহা প্ৰতিমাহে লাভ কৰিব। তাৰপিছত আছে পাৰ্ট টাইম এচিষ্টেণ্ট টিচাৰ ছায়েন্স। ইয়াত বিচাৰিছে গ্ৰেজুৱেট ইন ছায়েন্স উইথ ইউ পি টেট। বি এড থকা প্ৰাৰ্থীসকলে অগ্ৰাধিকাৰ লাভ কৰিব। ইয়াতো এক্সপিৰিয়েঞ্চ ইন টিচিং থাকিলে প্ৰিফাৰেঞ্চ পাব। যদি ইউ পি টেট কোৱালিফাইড নহয় তেনেহ'লে বি এড থকা প্ৰাৰ্থীসকলে অগ্ৰাধিকাৰ লাভ কৰিব। 18 বছৰৰ পৰা 45 বছৰ বয়সৰ ভিতৰত এপ্লাই কৰিব পাৰিব, দৰমহা 11,000 টকা। পাৰ্ট টাইম এচিষ্টেণ্ট টিচাৰ হিন্দী, 2টা পদ আছে। গ্ৰেজুৱেট ইন আৰ্টছ উইথ হিন্দী এজ এ ছাবজেক্ট ইন ডিগ্ৰী লেভেল, অৰ ডিগ্ৰী ইন আৰ্টছ উইথ বিচাৰেড ইন হিন্দী উইথ কোৱালিফাইড ইন ইউ পি টেট। ইউ পি টেট নাথাকিলেও এপ্লাই কৰিব পাৰিব, কিন্তু গ্ৰেজুৱেট ইন আৰ্টছ উইথ হিন্দী এজ এ ছাবজেক্ট বা গ্ৰেজুৱেট ইন আৰ্টছ উইথ বিচাৰেড ইন হিন্দী থাকিব লাগিব, লগতে বি এড থাকিব লাগিব। দৰমহা 11,000 টকা প্ৰতিমাহে লাভ কৰিব। আৰু যিকেইটা পদৰ বিষয়ে আমি আলোচনা কৰিলোঁ, ৱাৰ্ডেন কাম টিচাৰ, ফুল টাইম এচিষ্টেণ্ট টিচাৰ আৰ্টছ, ফুল টাইম এচিষ্টেণ্ট টিচাৰ ছায়েন্স, পাৰ্ট টাইম এচিষ্টেণ্ট টিচাৰ আৰ্টছ আৰু পাৰ্ট টাইম এচিষ্টেণ্ট টিচাৰ ছায়েন্স আৰু পাৰ্ট টাইম এচিষ্টেণ্ট টিচাৰ হিন্দী, এই গোটেইবোৰ মহিলাৰ বাবে সংৰক্ষিত। কাৰণ আপোনালোকে ইতিমধ্যে গমেই পাইছে কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ পদসমূহ মহিলাৰ বাবে সংৰক্ষিত থাকে। তাৰপিছত আছে এইকেইটা পদ, একাউণ্ট এচিষ্টেণ্ট কাম কেয়াৰটেকাৰ 2টা পদ, গ্ৰেজুৱেট বিচাৰিছে, লগতে কম্পিউটাৰ নলেজ থাকিব লাগিব। 18 বছৰৰ পৰা 45 বছৰ বয়সৰ সীমা নিৰ্ধাৰণ কৰিছে, 11,000 টকাৰ দৰমহা। পিয়ন কাম মেট্ৰন 2টা পদ, মেট্ৰিক পাছ বিচাৰিছে, 30 বছৰৰ পৰা 45 বছৰ বয়সৰ সীমা ধাৰ্য কৰিছে। পদসমূহ মহিলা প্ৰাৰ্থীৰ বাবে ৰিজাৰ্ভ, 8,000 টকাৰ দৰমহা প্ৰতিমাহে লাভ কৰিব। হেড কুক 2টা পদ আছে, হেল্পাৰ কুক 4টা পদ আছে, চকীদাৰ কাম মালী 2টা পদ আছে। এই আটাইকেইটা পদৰ বাবে শিক্ষাগত অৰ্হতা বিচাৰিছে ক্লাছ 8 পাছ। তলৰ 3টা পদৰ বাবে ক্লাছ 8 পাছ হ'লে হ'ব দৰমহা। হেড কুকৰ বাবে 9,000 আৰু হেল্পাৰ কুক আৰু চকীদাৰ কাম মালীৰ বাবে 8,000 টকাকৈ। আৰু হেড কুক আৰু হেল্পাৰ কুকৰ পদসমূহ মহিলাৰ বাবে সংৰক্ষিত। চকীদাৰ কাম মালীৰ বাবে সকলোৱে এপ্লাই কৰিব পাৰিব। তলত দেখা পাইছোঁ আমি টাইপ 2 অৰ্থাৎ ক্লাছ 6ৰ পৰা 10ৰ বাবে আছে ভেকেঞ্চি। ফুল টাইম এচিষ্টেণ্ট টিচাৰ আৰ্টছ, ইয়াতে পদৰ সংখ্যা আছে 2টা। ইয়াতে এচেঞ্চিয়েল কোৱালিফিকেশ্যন ছেকেণ্ডেৰী টেট পাছ কৰা হ'ব লাগিব গ্ৰেজুৱেট ইন আৰ্টছৰ সৈতে, অৰ্থাৎ হাইস্কুল টেট পাছ কৰা হ'ব লাগিব। বি এড থকা প্ৰাৰ্থীসকলে অগ্ৰাধিকাৰ পাব। যদিহে ছেকেণ্ডেৰী টেট নাথাকে তেনেহ'লে গ্ৰেজুৱেট ইন আৰ্টছ উইথ বি এড এপ্লাই কৰিব পাৰিব। বয়স 18 বছৰৰ পৰা 45 বছৰ বয়সলৈ। টেট থাকিলে 17,000 টকা দৰমহা পাব, নাথাকিলে 15,000 টকা দৰমহা লাভ কৰিব। ফুল টাইম এচিষ্টেণ্ট টিচাৰ আছে ছায়েন্স ৰয়েলৰ, পদৰ সংখ্যা আছে 2টা। এচেঞ্চিয়েল কোৱালিফিকেশ্যন গ্ৰেজুৱেট ইন ছায়েন্স উইথ ছেকেণ্ডেৰী টেট, ইয়াতে হাইস্কুল টেট বিচাৰিছে, লগতে গ্ৰেজুৱেট ইন ছায়েন্স। বি এড থকা প্ৰাৰ্থীসকলে অগ্ৰাধিকাৰ পাব। যদি হাইস্কুল টেট নাথাকে তথাপিও গ্ৰেজুৱেট ইন ছায়েন্স আৰু বি এড লাগিব। 18 বছৰৰ পৰা 45 বছৰ বয়স, 17,000 টকাৰ দৰমহা, টেট থাকিলে, নাথাকিলে
15,000 টকা দৰমহা লাভ কৰিব। এপ্লাই কৰিবলৈ আপোনালোকে প্লেইন পেপাৰত DMC SSA বৰপেটালৈ আপোনালোকে পঠিয়াব লাগিব। সকলো নথিপত্ৰৰ জেৰক্স কপি, এটা ষ্টেট কপি, লগতে পাছপোৰ্ট চাইজ ফটোগ্ৰাফ আৰু আপোনালোকে দিব লাগিব নিজৰ নাম, পাৰ্মানেণ্ট এড্ৰেছ, এড্ৰেছ ফৰ কমিউনিকেশ্যন, কণ্টেক্ট নম্বৰ, এজ, এডুকেশ্যনেল কোৱালিফিকেশ্যন, ৱৰ্কিং এক্সপেৰিয়েঞ্চ ইত্যাদি। যোগ্য প্ৰাৰ্থীসকলৰ নাম 29 ফেব্ৰুৱাৰী 2020 বৰপেটা জিলাৰ SSAৰ DMC কাৰ্যালয়ত পাব্লিছ কৰা হ'ব আৰু 29 ফেব্ৰুৱাৰী 3, 4, 5 মাৰ্চ এই ডেটকেইটাত ইণ্টাৰভিউ কাম ভেৰিফিকেশ্যন হ'ব। এই পদসমূহ কণ্টেকচুৱেল বেচিছ 11 মাহৰ বাবে আৰম্ভণিতে লোৱা হ'ব, পৰৱৰ্তী সময়ত বঢ়োৱাৰ সম্ভাৱনা আছে। বাকীখিনি তথ্য আপোনালোকে এডভাৰ্টাইজমেণ্টখনত চাই ল'ব পাৰিব। শেহতীয়া ইনফৰ্মেশ্যন এইখিনিয়ে। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।